হাই গাইজ, যথেষ্ট সন্ধিয়া হৈছে এতিয়া। আজি মই স্পেচিয়েল অকেজন এটাত, মানে আজি নগাঁৱৰ ওচৰতে উৰিয়া গাঁৱত অকিনাৱা ৰিজৰ্ট এখনত আহিছোঁ। মোৰ দাদা, তাৰ ফ্ৰেণ্ডছ, এনেকৈ কিবা এটা পাৰ্টিৰ কাৰণে বিশেষ কাৰণত আহিলোঁ। আপোনালোকক ভাবিলোঁ অকণমান ৰিজৰ্টটো দেখাই দিওঁ, অকণমান চাওক। যথেষ্ট সুন্দৰ লোকেশ্যন, যথেষ্ট ভাল পাব। কেতিয়াবা যদি কিবা পাৰ্টি কৰিব লাগে আপোনালোকে আহিব পাৰে। এয়া আমি আমাৰ গন্তব্যস্থানৰ দিশে অগ্ৰসৰ হৈছোঁ। যথেষ্ট বৰষুণ, মনোৰম দৃশ্য। একদম এটা সৰু ব্লগ হ'ব, যিহেতু ৰাতিৰ সময় বেছি শ্বুট কৰিব পৰা নাই, তথাপিও যিমানখিনি পাৰোঁ আপোনালোকক দেখাব চেষ্টা কৰিছোঁ। যিহেতু ৰাতিৰ সময়, চাৰিওফালে লাইট, খুব এটা সুন্দৰ পৰিৱেশ, দেখি মন ভাল লাগি যায়। সকলোৱে উপভোগ কৰক। দিনত কৰিবলৈ পাৰিলে বেছি ভাল আছিল, কিন্তু দিনত বিশেষ কাৰণত আহিব নোৱাৰিলোঁ। বহুত ব্লগছ দিনত বনোৱা হয়, ময়ো দিনতেই ব্লগছবিলাক বনাওঁ, কিন্তু আজি ভাবিলোঁ অকণমান ৰাতি এটা ব্লগ বনাই চাওঁচোন কেনেকুৱা দেখি আচলতে। কিন্তু ৰাতি ৰাইটৰ পোহৰত সকলো বস্তু যথেষ্ট সুন্দৰ দেখিছে। মই ভবাই নাছিলোঁ ৰাতিও ইমান সুন্দৰ এটা দৃশ্য মই কেমেৰাত কেপচাৰ কৰিব পাৰিম বুলি। আশা কৰিছোঁ আপোনালোকেও ভাল পাব। এইটো মেইন এণ্ট্ৰেঞ্চৰ ৰোড। ইয়াত ধুনীয়া পুখুৰী এটা আছে, পুখুৰীটোৰ ওপৰতে আপোনাৰ সৰু সৰু কটেজ কিছুমান আছে, আৰু এইটো হৈ গ'ল তেওঁলোকৰ মেইন ডাইনিং ৰুম। খুব সুন্দৰ পৰিৱেশ। এতিয়া মই সেই পুখুৰীটোৰ ওপৰত থকা যিবিলাক কটেজ সেইবিলাক দেখাব ট্ৰাই কৰিছোঁ। এয়া ফ্ৰণ্টত মোৰ কেইটামান কটেজ আছে, প্ৰত্যেকটো কটেজৰ সন্মুখত এনেকুৱা সুন্দৰ সুন্দৰ ফুল লগাই থৈছে। কটেজটোত অহাৰ লগে লগে তাৰ পৰিৱেশ, সোমোৱাৰ এণ্ট্ৰেঞ্চ যথেষ্ট ধুনীয়া। আপুনি দেখিব পাৰিছে লাইটছ, বগা ফুল আৰু এণ্ট্ৰেঞ্চ, ৰাতিৰ সময়, বৰষুণ, এক অকল্পনীয় পৰিৱেশ, যথেষ্ট শান্তি, শীতল, মন ভাল লগা। এইটোৱে সেই পুখুৰীটো। তাৰ চাৰিওফালেও যথেষ্ট লাইটছ আছে আৰু যথেষ্ট ডাঙৰ এৰিয়া। খুব সুন্দৰ ৰিজৰ্ট, আপোনালোক আহিব পাৰে। এই আমাৰ অৰ্ডাৰ কৰা ফুডছ অলৰেডি পাইছেহি। আহকচোন চাওঁ কি কি দিছে দাদাহঁতে অৰ্ডাৰ, কেনে লাগে খাই লাষ্টত জনাম। ৰুটি দিছে, তাৰ লগত খাবলৈ আপোনাৰ পাপৰ আছে, লগতে আই থিংক এইটো চিকেন ড্ৰাই ফ্ৰাই টাইপ কিবা দিছে। আচলতে গ্ৰেভিও আছে, দিছিল বোলে ড্ৰাই ফ্ৰাই, কিন্তু এইটো চিকেন কঢ়াই। যোৱা সময় হ'ল, আমাৰ খোৱা বোৱা শেষ, আহাও যথেষ্ট সময় হ'ল। এতিয়া লাহেকৈ ব্লগটো এণ্ড কৰাৰ সময় আহিছে। এণ্ড কৰাৰ আগত মই ক'ব বিচাৰিম, যথেষ্ট সুন্দৰ এই ৰিজৰ্টখনত। সকলোৱে আহক, ফেমিলিও আহিব পাৰে, ছিংগলছ আহিব পাৰে, ফ্ৰেণ্ডছৰ লগত আহিব পাৰে, সকলো আহিব পাৰে, সকলোৱে এনজয় কৰিব পাৰিব। আপোনালোক আহক। ফুডছো যথেষ্ট ভাল খাবলৈ, ইয়াত ৰিজনেবল প্ৰাইচ, ভাল খাদ্য। গাইজ, এতিয়া যাব ওলাইছোঁ। আজি ব্লগটো ইমানতে সামৰিলোঁ। আশা কৰিছোঁ আপোনালোকে সকলোৱে এনজয় কৰিলে। মোৰ ভিডিঅ'টো লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব। থেংক ইউ।